দেখিবলৈ গম লাডুৰ দৰে হোৱা এই লাডুকেইটা মই বনালোঁ মিঠা আলু আৰু চুজিৰ সৈতে। প্ৰথমতে আলুখিনি মই বইল কৰি ল'লোঁ। বইল কৰি লৈ পেলাই ধুনীয়াকৈ বাকলিখিনি গুচাই ল'লোঁ। লৈ পেলাই যেনেকৈ আলু পিটিকে তেনেকৈ ধুনীয়াকৈ মই একদম মিহিকৈ পিটিকি ল'লোঁ। আপোনালোকে ইচ্ছা কৰিলে মিক্সাৰতো মাৰি ল'ব পাৰে, খালি যাতে এইটো মন কৰিব মাজত গোটা গোটা হৈ থাকি নাযায়। মই সেইকাৰণে মই বহুত বেছিকৈ সিজাই লৈছোঁ। লৈ পেলাই একদম ধুনীয়াকৈ হাতেৰে পিটিকি দিছোঁ। দি পেলাই এইখিনি মই ছাইড কৰি ৰাখিলোঁ। ইফালে পেন এখনত মই আলু যিমান পৰিমাণত থাকে, আলুৰ পৰিমাণটো চাই ল'ব, সেই পৰিমাণত মই চুজিটো খালি আলুতকৈ অলপ কমকৈ দিব দেই। আলু যিমান পৰিমাণ থাকে তাতকৈ অলপ চুজিটো কম হ'ব লাগিব। তাৰপিছত পেনখনত মই এইফালে চুজিখিনি ভাজি ল'লোঁ। তাৰপিছত এই ভাজোঁতে অকণমান ঘিউ দিলোঁ। দি চুজিখিনি মই বহুত বেছি ৰঙা হোৱাকৈ ভাজি নাথাকোঁ, অকণমান জাষ্ট যেতিয়া কালাৰটো আহিবলৈ ধৰে তেনেকুৱাতে মই বন্ধ কৰি দিম। মই যে চুজিখিনি ভাজোঁতে ঘিউখিনি দিছোঁ, সেই ঘিউখিনি আপোনালোকে প্ৰথমতেও দিব পাৰে, মানে খালী পেনখনতো দিব পাৰে। মই দিয়া নাই কিয়নো মই মানে কি হৈছে আগতে যদি ঘিউটো দিওঁ অকণমান মানে জ্বলা জ্বলা লেখীয়া গোন্ধ এটা পাওঁ, সেইকাৰণে নাই দিয়া। এই সোৱাদ অনুসৰি অকণমান নিমখ দিলোঁ। এতিয়া মই এই পিটিকি ৰখা আলুখিনি ইয়াতে দি দিম। চুজিখিনি দেখিলেনে ইমান ৰঙাকৈ নাই ভজা। দি মিলাই পেলাই তাৰপিছত দি ধুনীয়াকৈ মিলাই ল'ম। লৈ পেলাই মই ইয়াতে এই চুজি যে দিছিলোঁ সেই কাপটোৰ জোখাৰে মই 1 কাপ কনডেন্স মিল্ক মিক্স কৰি দিম। ইয়াতে মই বেলেগকৈ আৰু মিঠা ব্যৱহাৰ নকৰোঁ। এইখিনিতে যি আলুটোৰো মিঠা থাকেই যিহেতু। তাৰপিছত এইখিনি দি পেলাই ধুনীয়াকৈ মিক্স কৰি হাতেৰে অকণমান মুঠিয়াই চাম হাতত লাগে নে নালাগে। যদি নালাগে তেনেহ'লে এইখিনি হৈ গৈছে। তাৰপিছত মই এইফালে বাউল এটাত ছাইড কৰি ল'লোঁ। কিন্তু এটা কথা আকৌ দেই, এইখিনি পূৰা গৰমে গৰমে মুঠিয়াব লাগিব। যদি ঠাণ্ডা হৈ যায় তেতিয়া মানে অকণমান টান হৈ গ'লে আপোনালোকে মানে মুঠিয়াবলৈ অকণমান দিগদাৰ পাব, ফাটি ফাটি উঠিব। তাৰপিছত এইফালে মই ষ্টাফিংখিনিৰ কাৰণে ৰেডি কৰিলোঁ। গুড় দিলোঁ। গুড়খিনি মই গলাই ল'লোঁ। লৈ পেলাই মোৰ শুকান নাৰিকল আছিলে। শুকান নাৰিকল মানে মই নিজে ঘৰতে বনাই থোৱা হয় দেই। শুকান নাৰিকল এনেকৈ মই বনাই থৈ দিছিলোঁ। তাৰপিছত সেইখিনি দি পেলাই এনেকৈ ধুনীয়াকৈ ষ্টাফিংটো বনাই ল'লোঁ। লৈ পেলাই যোনখিনি চুজি আলু সেইখিনি বনাইছিলোঁ যে সেইখিনি মই গৰমে গৰমে মুঠিয়াই পেলালোঁ। নহ'লে বেছি ঠাণ্ডা হৈ গ'লে মানে আকৌ হেৰিটো নাবান্ধিব নহয়, ফাটি ফাটি যাব। সেইটো কাৰণে পটাপট একদম কৰিছোঁ। দেখিছেনে গৰমে গৰমে মই ধুনীয়াকৈ লাডুখিনি মুঠিয়াই পেলালোঁ। এনেকৈ মাজতে দি আৰু ষ্টাফিংখিনি মাজতে দি মুঠিয়াই গ'লে হৈ গ'ল আৰু। একেবাৰে সহজ, খাবলৈও সোৱাদ হয়। কোনোবাই যদি খাইছে তেতিয়াহ'লে তেওঁলোকেতো সোৱাদটো গম পাইছে। আৰু নোখোৱাসকলেও বনাই খাই চাবলৈ ট্ৰাই কৰিবচোন। মিঠা আলু সাধাৰণতে কি হয়, চব্জি নতুবা এনে বইল কৰিয়ে খোৱা যায়। আৰু কেতিয়াবা মানে কি হয়, আনি থোৱাতে থাকি লাষ্টত শেষত পেলাই দিবলগীয়া হয়। অকণমান কষ্ট কৰি পেলাই এনেকৈ বনাই খাবচোন, মানে অন্য এটা জুতি পাব। দেখিবলৈও ধুনীয়া হয়, দেখিছেনে?